দীপাংকুৰ চলি কিনে আপোনালোক সকলোলৈকে পুনৰবাৰ হোলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি হোলীৰ উপলক্ষে গৈ আছোঁ বৰদোৱালৈ, গতিকে এইবাৰ বৰদোৱাত হোলীৰ পৰিৱেশ কেনেকুৱা গোটেইখিনি দেখাইছে আপোনালোকে ভিডিঅ'টো চাই থাকক। গাইজ, আমি ইয়াত গাড়ী ৰাখি ল'লোঁ আৰু গাড়ী ৰখাৰ কাৰণে ইয়াত ল'লে 5 টকাকৈ। এতিয়া আমি যাম মেলাৰ ভিতৰৰ ভাগলৈ। পৰা গাড়ীখন থৈ গৈছোঁ, পূৰা হেণ্ডেল চেণ্ডেলো কৰি দিছোঁ আৰু চাবিটো পূৰা ভালকৈ লৈছোঁ, চাবিখন একবাৰ হেৰাইছে মোৰ। এতিয়া মেলা ফেলে যাম এইফালে। মধুকরে গুঞ্জরে কিবা তোরি পাই, কিবা তোরি পাই, সুমা সুহুমি করে ফুলে মধু মরয়া। আমি আহি পাই গ'লোঁ সেই বৰদোৱাৰ মেইন প্ৰৱেশদ্বাৰটো। এতিয়া আমি যিহেতু জোতা পিন্ধি আছোঁ, মাজেদি নাযাওঁ, আমি চাইডেদি যাম।
গাইজ আমি আহিলো এটা কীটংকৰ ওচৰলৈ আৰু যিহেতু আমি পিন্ধি আহিছোঁ লং পেণ্ট সেইকাৰণে আমি কীটংকৰ কিটা সোমাব নোৱাৰোঁ আৰু এতিয়া ইয়াতে দি আছে প্ৰসাদ আৰু প্ৰসাদৰ ভিৰ চাপ পূৰা আমি এটা কেইটামান প্ৰসাদ ল'ম এতিয়া প্ৰসাদ কিয় নোৱাৰি আহিছোঁ এতিয়া লৈ যাম আৰু এটা লৈ আগে তাক কেইটামান গাইজ পূৰা ভিৰ একদম মানুহ বহুত ভিৰ আমি লাইন পাতি এজনক পঢ়াইছোঁ এজনে লৈ পেলাই পানীকেইটা ভগাই খাম আৰু প্ৰসাদত চাওক কেনেকুৱা ভিৰ আমাৰ হিমু গৈছে প্ৰসাদ আনিবলৈ গাইজ আমি পুরা ঘুরি পকি আহি গলো আর বড়দাত মানুষ আছে তথাপি অনকেবার তুলনাত কম এবার আমি তো আহি গলো বাইক নিবলে আর মুখতে ভাড়া এখন পান এটা পান খাম আর ঘর যামগে গতি ভিডিও দেখি খাও শেষ করো যদি ভিডিও ভালো ভিডিও লাইক করবো শেয়ার করবো কমেন্ট করবো চ্যানেল দেখো সাবস্ক্রাইব করে সাতটা টিপ দিব যাতে মই দি আগুন ভিডিও আজিলে আইছো জয় আই।